हाय गुड मॉर्निंग की खबर सकोरे भले सगे रातिपुआ उठिए इफाले खिड़की खुलिल गस गसनी भरा बोलो आपको अलग देखाओ यार पिछफाले बाबू चाय से बाबू अपना लोगों फले ठंडा कने को पुरी आमार फले तो बहुत ठंडा या मैं जूता पिंधी सुकुआ जूता या मो जूता कपड़ पिंधी नखोजे जोर कर पिंधा लगा इन ठंडा पड़ी से याते बाबू तुम ठंडा लगा ना बंदर इतना ना इफाले इमान बंदर आहे के पारे अपने देखा ना इमान बंदर गुटे ये दी जा लाग दी जा हम दिए এতিয়া যাও প্রথমে পাকঘরত প্রত্যেক গৃহিণীর একে সাগে রাতেপা উঠিয়ে সময় নাই পাকঘরতে পাকঘরত নগলে না ইয়া মই আহি গেলো পাকঘরত এখন গেছৰ অবস্থা নাই রাতে বহুত দেরিকে ভাত চাত খাওয়া হয়েছে সাফা করব সময় নহল এতিয়া বোলো উঠি সাফা করল ইয়া লৈছোঁ মানে একটা মাজনী পানি ইয়াতে দুই তিন মিনিট দিন যে साफा कर डेली साफा करा है तथापि मैं इने लेतरा है বস্তুবিলাক চাবচোন পরিষ্কার করে কাম কাম কাজ করলে মানে কিবা ভাল লাগে নহলে কিন্তু মনটো কিবা বেয়া লাগি থাকে পাকঘরখন যদি লেতেরা হয়ে থাকে কাম করবলেও মন না যায় মোর তো এনেকুয়া হয় মানে যেতালে সাফা নকরিম তেতালে শান্তিয়ে নাপাও মানে সাকিব কিতাব নবরুয়া মোর দেখতো সিঙিব কেনেকে নাই দিয়ে কেনেকে কিতাব নিবা তুমি যে কিবা এটা হলে যে নকোয়া তুমি তো মোক কোয়াই নাই যে কাইলে বেগটো ছিঙি গ'ল দিয়া কেনেকে নিবা তুমি কিতাব আজি সাকিবৰ মনটো বহুত বেয়া তাৰ বেগ চেণ্টটো কেনেকে খুলি গ'ল বেগৰ এইটো চেণ্টটো নাই এতিয়া কি নিবা স্কুলত কিতাপ কিহত কৰি নিবা এতিয়া সিটো বুজাও এনেকে কৰি আছে কিন্তু তোমাৰ কাৰণে এটা ছাৰপ্ৰাইজ আছে রিয়ান সারপ্রাইজ আছে ন মই আর রিয়ানে জানো তুমি যেতিয়া কালি স্কুলের পর আহিছিলা তেতিয়া মই বেগটো দেখিছো এনেকে মানে অলপ সেন্ডাল চিঙি আছে বলু কেনেকে এতিয়া কিতাব নিব পিছত তোমার পাপা যেতিয়া ডিউটি পর আহিছে মই তেতিয়া ফোন করে কই দিছো বলু এটা বেগ লৈ আহিব সাকিবর বেগটো চিঙি গল দেখিছা বেগটো এতিয়া আহাচোন তারপর সেটা দিম এইটো চোৱাচোন খুলি বেগটো তোমাৰ পচন্দ হৈছে সি মানে এনেকুৱাই সৰু পোৱা মানে কিবা এটা বস্তু নাথাকিলে কেতিয়াও মানে নকয় তাৰটো মানে বুজি শুনি আনি দিব লাগিব যে এইটো বস্তু নাই বোলো এইটো আনিব লাগিব এতিয়াতো মনটো বেয়া নাই মনটো ভাল হৈ গৈছে ন সি কিন্তু একদিনৰ স্কুল ক্ষতি নকৰে এনেকে গাটো ভাল থাকিলে মানে কিবা কেতিয়াবা যদি গাটো বেয়া থাকে তেতিয়া এইটো বেলেগ কথা কিন্তু সি সপ্তাহত ক্ষতি নকৰে এতিয়া বেগটোৰ কাৰণে আজি মানে সি যাব মন নাছিলে সেইটো এতিয়া বেগটো পাই গ'লা ন
তেতিয়া আৰু স্কুল ক্ষতি নহয়। ভৰাই দিয়া কিতাপটো। বাস আহি গ'ল, যাবগৈ স্কুল। সেইখন বাস আহি আছে। এতিয়া সৰু বাবু গ'লগৈ বাছত উঠি ডাঙৰ বাবুৰ লগত। এতিয়া আহোঁতে আকৌ নমাই থৈ যাব এইফালে। এয়া বাবু আহি পিনে এইখিনি পাই গ'ল, চাই কিবাহে কৰি আছে সি। দাদাৰ বক্সটো আজি দাদাৰ জ্যামিতি বক্স পাই গৈছা? তাক মানে চুব নিদিয়া ক'ত ক'ত পেলাই দিয়াই সি লুকাই ফুৰি গৈছে চাগে। ইয়াতে থৈ গৈছে এয়া। আহি এইবিলাক চব ওলাই দিছে। বাবু তুমি এইখিনি পঢ়ি থাকা, তোমাৰ তোমাৰ এইয়া সেইখিনি পঢ়ি থাকা। এয়া সৰু বাবু খেলি আছে। এতিয়া বোলো 9টা বাজি গ'ল, ৰাতিপুৱা কিবা কনফ্লেক্স খাইছিলে। এতিয়া ৰুটি এটা দিম, কিচমিচ এইখিনি দি দিওঁ বাবু, ছিঙি দিছোঁ। গাছ এয়া মিছা মাছ লৈছোঁ আজি। এইখিনি কেনেকৈ কাটিব লাগে মই দেখাম। যিসকলে জানেতো জানে, যিসকলে নাজানে সেইসকলৰ কাৰণে উপকাৰত আহিব। মই কেনেকৈ কাটোঁ এইটো দেখাওঁ। প্ৰথমে এটা কেঁচি লৈ লৈছোঁ এনেকুৱা। মই এনেকে এৰুৱাই দিম ওপৰৰ বাকলিখিনি। এইফালে কেঁচিটো সোমাই দিছোঁ। চিটাম নালাগে, সোনকালে হৈ যায় এনেকে কাটিলে। এইফালেতো বাবু আছে। মাছ বাছি আছে। মাছ বাছিছে তেনেতে, মিছা মাছ বাছিছে। এয়া মোৰ মাছখিনি দুই চাফা কৰি লৈছোঁ। মই এইখিনি ৰাখি দিছোঁ, বহুতে এইখিনি এনেকৈ পেলাই দিয়ে। এইখিনি মাথাটো এনেকৈ পেলাই দিয়ে, এনেকৈ কাটে। এনেকৈ মই কটা নাই, কথাত আছে নহয় এটা, যে কিনা হাঁহৰ ঠোঁটলৈকে মাংস। ঠিক তেনেকুৱাই ইয়াতে যি দাম মাছৰ, কিন্তু এইখিনি খাই বেয়া নালাগে। এইটো যেতিয়া মাছত হেৰি তেলত ফ্ৰাই কৰি দিয়া হয়, হেৰি চব্জি বনালে খাই বহুত টেষ্টি হয়। সেইটো কাৰণে মই ৰাখি দিছোঁ। এতিয়া মই মাছ গাছ এয়া মই মাছখিনি এতিয়া মিছা মাছখিনি বনাম। এতিয়া ভাজিবৰ কাৰণে মই ইয়াতে হালধি পাউডাৰ অকণ, জলকীয়া পাউডাৰ কৈ দিম, জিৰা পাউডাৰ অলপ। নিমখ তেনেকৈ মিক্স কৰি ল'ম। তেল গৰম হৈ গ'ল মোৰ। এতিয়া মই মাছখিনি ধুনীয়াকৈ ভাজি ল'ম। নেখেলে, বেলেগহে খেলিব। এয়া মই এতিয়া দি দিম পিঁয়াজ কাটি থৈছিলোঁ।
प्याज खिनि जति एनेका कलर होय आइबो तेते मय इयाते दिसु एटा प्याज आदा नहरु पेसि लैसु निछते एखनि दे दिन एनके बनाले माने प्याज तले बेसि लागे এতিয়া দি দি মই বাকী মছলাখিনি এয়া পরিমাণ হ'ব জিৰা দিছোঁ ইয়াতে কম জলকীয়া পাউডাৰ এইফালে দিছোঁ হালধি পাউডাৰ এইখিনি আকৌ লৰাই মিক্স কৰি লওঁ মই মছলাখিনি এনেকৈ অলপ ধুনীয়াকৈ কহাই লৈছোঁ এতিয়া দি দিম বিলাহী বিলাহী এটা কাটি লৈছোঁ আকৌ ধুনীয়াকৈ লগাই দিম আকৌ ধুনীয়াকৈ লৰাই ল'ম এতিয়া মোৰ মছলা এতিয়া মোৰ মছলাখিনি ধুনীয়াকৈ কহোৱা হৈ গ'ল যেতিয়া এনেকৈ হৈ যাব একদম মছলাৰ পৰা তেলটো ওলাই আহিব এতিয়া মই দি দিম মাছখিনি মিছা মাছখিনি দি দিছোঁ এতিয়া মই এতিয়া আকৌ ধুনীয়াকৈ লৰাই ল'ম এতিয়া মাছখিনি দি মই ধুনীয়াকৈ অলপ কহাই লৈছিলোঁ আকৌ এতিয়া মই দি দিম পানী বেছিকৈ জোল নিদিওঁ কমকৈ দিম দি দিম এটা জলকীয়া ফালি কাটি দি দিছোঁ এটা জলকীয়া আপোনালোকে চাই কেনে পালে জনাবচোন কেনেকৈ বনাই খাব আপোনালোকে মোৰ ৰেচিপিটো ফলো কৰি বনাই খাব পাৰে বহুত ভাল লাগে সোনকালে এইয়া চাওক মোৰ মিছা মাছ বনোৱা এয়া বাবুক ভাত দিছোঁ খাবলৈ বোলো ভাত খাই থাকা স্কুলৰ পৰা আহিলে এতিয়া ইমান লেতেৰা কৰিছে কাপোৰ ধুই দিওঁ বোলো নহ'লে আকৌ কাইলৈ পিন্ধি যাব নোৱাৰিব এতিয়া আকৌ তিনিটা বাজিব স্কুলৰ পৰা আহি গা পা ধুই তাক ভাত দিলোঁ এতিয়া বোলো কাপোৰখিনি ধুই দিওঁ নহ'লে আকৌ কাইলৈ কেনেকৈ পিন্ধি যাব ইমান বাবু তুমি ভাত খাই থাকা মই এইখিনি ধুই থৈ আহোঁ আকৌ টিউশ্যন লৈ যাব লাগিব টিউশ্যনো আছে এইটো দাদাকে কি পেকেট আনিছে কিবা বাদাম নে কিবা থাকে এইটো এতিয়া হোৱাৰ পৰা উঠি পাই গ'ল এতিয়া মনটো ফূৰ্তি এতিয়া দুজনে ভগাই খাই আছে টিউশ্যন যাব অলপ জ্বলা জ্বলা হয় ন জ্বলা এনে পেকেটিং বস্তুটো ইয়াতে নাপায় নাখায় স্কুলত টকা কেতিয়াবা টকাটো নিদিওঁৱেই কাৎচিত কেতিয়াবা সেই 10 টকা যদি লৈ যায় 5 টকা সি খাব 5 টকা সি ভাইটিৰ কাৰণে কিবা লৈ আহে জলদি খাই লোৱা হা টিউশ্যনত ইয়া গাইজ শাকিব টিউশ্যন গ'লগৈ সি ইমান কান্দিছে এতিয়া তো ৰুমত নিবই নোৱাৰি এতিয়া বোলো ইয়াতে যাব লাগিব নহয় তুমি যাবা তুমি আৰু অলপ ডাঙৰ হৈ লোৱা টিউশ্যন যাবা তুমি তুমি শুনা শুনা তুমি যদি এতিয়া টিউশ্যন যোৱা দাদা পঢ়িব নোৱাৰিব নহয় ন এইফালে গ'লে আৰু পুলিচ পুলিচ আছে ইমান খং কৰিছে ৰুমতো নাযায় এতিয়া দাদা পঢ়িব লাগিব নহয় তুমি গুড বয় ন
তুমি বহি থাকা, দাদা আহিব। চাও বাবু মুখখন চাও, মোৰ বাবু হাঁহি দিছে। মই ডাইৰেক্ট ৰুমত নিয়া নাই, ইমান কান্দিছে, ৰুমত গৈ মনটো বেয়া হৈ যাব অকলে। বোলো ইয়াতে অকণ দৌৰাই খেলিব দিছোঁ। দিয়া মোজা খুলি দিছে, জোতা খুলি দিছে। অঁ অঁ এইটো খেলা। তুমি দুটি নোপোৱাই, তাত ডাঙৰ মানুহেহে কৰে, তুমি সৰু। Oh, yeah.